welcome back to my channel. Ki khobor apnalukor niche bhale ase aru aji rati pai moi video tu arambho korisu mane aji rati pai bhabilu je dosa banam jetu banam recipe tu kyo share nokoru na hoy jano bohu din jetu eku recipe share kora hua nai bhabilu aji dosa banam aru sunday hoy jetu aru aji moi sunday video tu banaisu aru video tu deri ke upload koribo parim karon jane baby tu ডাঙর হোৱা নাই তাৰ লগত লাগি থাকোতে সময় পাৰ হৈ যায় আৰু হেকানে ভিডিও বনাব সময় নপোৱা হৈ গৈছে তথাপি যেটো আজি বনাম কিবাটা তো ভাবিলো ভিডিওটো শেয়ার কৰো মানে ৰেচিপিটো শেয়ার কৰো আপোনালোকৰ উছৰত আৰু ভিডিওটো হেকলৈ যাব আৰু যদি মোৰ ভিডিওবোৰ চাই ভাল পায় আপোনালোকে সাবস্ক্রাইব কৰিব তো ভিডিওটো চাই থাকক আৰু কেনেকে বনালো কি কৰিলো দেখুৱাম আৰু ঘৰতে থাকে একদম কম বস্তুৰে আমি মছলা ডোসা বনাই খাব পাৰো আৰু হে বনাব ওলাইছো যেতিয়া চাই থাকক ভিডিওটো Dosa banabole eya moi loisu urhot dail logote loisu saul aru loisu ketaman methi guti bohut beshi important de to ekhini moi dhuniyake dhuilam dhuile 4 ghontar karone ekhini tiyai thom aru ekhini dhuniyake moi mixit mix kori powder to banailo kintu eta rati dhuniyake moi thoi disu sunday banaisu jeta saturday rati moi pura enake goromot rakhi disu kintu fridge ot rakhibo nalage aru ei phale masalar karone alu boil kori loisu aru alu boil korile ekhini dhuniyake pitiki loisu aru এতিয়া এখিনি মই ফ্রাই করিলাম তো এয়া মই লৈছো অলিভ অয়েল অকনমান দি ইয়াতে মই দি দিম কলা হৰিয় লগতে ইয়াতে মই দি দিম পিয়াজ আৰু এটা জলকিয়া আৰু অকনমান হালধি আৰু অকনমান জিৰা গুৰি দি দিম যেটো মছলা বিশেষ ইউজ নকৰো এয়া মই দিলো হালধি লগতে অকনমান দি দিম ইতে জিৰা গুৰি তো এই ইমানখিনি মসলা ব্যবহার কৰিছো মই আৰু ইতিয়া ইয়াতে দি দিলো মই আলুখিনি আৰু হোৱাদনি খৰি নিমক আৰু ডোজা স্পেশালি কি লাগে নৰহিঙৰ পাত হয়নে না সাউথ ইণ্ডিয়ান খানাত তো নৰহিঙৰ পাত দৰকাৰী আৰু ইতিয়া মই মিক্স ডোসা পাউডাৰখিনি হোৱাদনি খৰি নিমক মিহলাই ললো এফালে তাৱা গৰম হৈ গল আৰু ইয়া মই পানী ছটিয়াই লৈ ধুনিয়াকে মসি লৈ ডোসাখন বহাই দিলো আৰু কাখে কাখে অলপ অলপ তেল দি দিছো আৰু ইয়া হৈ গল মসলা ভিতৰত দি দিলো আৰু ডোসাখন ধুনিয়াকে লুটিয়াই দিছো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী শেপটো দিব পাৰে আৰু এনেদৰে আকৌ পানী দি ছটিয়াই ল'ব ছটিয়ালে মচি ল'ব আৰু তাৰপিছত আকৌ এখন ডোচা বহাই দিব আৰু এই আগৰ নিচিনাকে আৰু মছলা দি কাকে কাকে তেল দি ডোচাখনৰ শ্বেপ দি দিছোঁ এয়া হৈ গ'ল ডোচা ৰেডি আৰু ডোচা সুদা মানে অকলে খাই জানো ভাল লাগে তো চাটনি এটাৰ বহুত বেছি দৰকাৰ তো ভাবিলোঁ বাদাম আছিলে তো বাদামৰে চাটনি বনাই দিওঁ আৰু এয়া বাদামখিনি ৰোষ্ট কৰি ল'লোঁ এফালে মই তেল গৰম হ'বলৈ দিছোঁ আৰু শুকান জলকীয়াৰ লগতে লৈছোঁ পিঁয়াজ আৰু কেইটামান নহৰু বাছ ইমানখিনি আৰু অকণমান নাৰিকল আছিল সেয়েহে দি দিলোঁ তো এইখিনি বাছ মই ফ্ৰাই কৰি ল'ম ইয়াতে অকণমান জিৰা গুড়ি দি দিছোঁ আৰু এইখিনি ফ্ৰাই কৰিলে মই ঠাণ্ডা হ'বলৈ দি দিছোঁ আৰু অকণমান উৰহত দালিও দি দিছোঁ তো চাটনিটো খাবলৈ বিৰাট বেছি টেষ্টি হয় এনেকৈ তো এইখিনি মই ঠাণ্ডা হ'বলৈ ৰাখি দিম আৰু এইফালে মই ৰেডি কৰি লৈছোঁ বাদামখিনি অকণমান অকণমান বাকলি আঁতৰাই লৈছিলোঁ আৰু এইফালে তাৰকা লগাবলৈ মই ৰেডি কৰি লৈ লৈছোঁ ইয়াৰ মিঠাতেলত দিছোঁ সৰিয়হ লগতে উৰহত দালি এটা শুকান জলকীয়া আৰু বাছ নৰসিংহৰ পাত ইমানখিনি বস্তু তো এইখিনি মই মিক্সিত মাৰি ল'ম জাষ্ট সোৱাদ অনুসৰি নিমখ বাছ এইখিনিয়ে পানী অলপ অলপ দি মই ধুনীয়াকৈ চাটনিটো ৰেডি কৰি ল'ম আৰু এয়া পানী অকণমান দি দিলোঁ তো এয়া হৈ গ'ল মই চাটনি ৰেডি আৰু ওপৰত ধুনীয়াকৈ এইখিনি ধুনীয়াকৈ দি দিলে হৈ গ'ল তৰকা লগাই দিলে হৈ গ'ল আৰু এয়া হৈ গ'ল মোৰ চাটনি ৰেডি আৰু লগতে এয়া হৈ গ'ল মোৰ ডোচা ৰেডি ভিডিঅ'টো চাই কেনে পালে জনাব আজিলৈ ইয়াতে সামৰো পুনৰ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ